যিসকল ছাত্ৰ ছাত্ৰীয়ে ইংৰাজী বিষয়টো বৰকে টান অনুভৱ কৰে, ইংৰাজীৰ কথা শুনিলে মূৰ ঘূৰাই যায়, ইংৰাজীত ইমান এটা ইণ্টাৰেষ্ট নাহে, সেইসকল ষ্টুডেণ্টে যদি মোৰ ভিডিঅ'বিলাক চাই বহুতো বস্তু শিকিব পাৰিবা আৰু ইংৰাজীটো লাহে লাহে দিনে দিনে ইজি হৈ আহিব। তো তোমালোকে ভিডিঅ'টোলৈ লক্ষ্য কৰা, মই ইয়াতে লিখিছোঁ হেভ হেজ হেড, হেভ হেজ হেড। এই তিনিটাৰ ব্যৱহাৰ, এই তিনিটা দি আমি হাজাৰ হাজাৰ শব্দ গঠন কৰিব পাৰি। তোমালোকে জানানে এইটো? যদি নাজানা তেনেহ'লে ভিডিঅ'টো চাই থাকা, নিশ্চয় বুজিব পাৰিবা আৰু তুমিও বহুতো চেণ্টেন্স গঠন কৰিব পাৰিবা। এই তিনিটা শব্দ দি আমি বহুতো চেণ্টেন্স গঠন কৰিব পাৰি। তোমালোকৰ মাজত বহুতে নাজানে যে ইংৰাজীৰ কিছুমান সৰু সৰু টপিক আছে, যি টপিকেদি আমি বহুতো চেণ্টেন্স গঠন কৰিব পাৰি সৰু এটা শব্দ দি। আমি মেইন বিষয়বস্তুটো জানিব লাগিব। তো ডিয়াৰ ষ্টুডেণ্টছ, তোমালোকে ভিডিঅ'টো অলপ লক্ষ্য কৰা, মই ইয়াতে লিখি দিছোঁ হেভ হেজ হেড। হেভ হেজ হেড এই তিনিটাৰ অৰ্থ একে, ডেট মিনছ আছে বা আছিল লিখিছোঁ, আছে বা আছিল অৰ্থত ব্যৱহাৰ কৰিব লাগে। কিন্তু ইয়াতে লক্ষ্য কৰা হেভ হেজ, হেভ হেজ, হেভ হেজ এইটো মানে আছে যদি বৰ্তমানত বুজায়। যদি কোনোবাৰ অধীনত কিবা এটা বস্তু থাকে, ধৰা মোৰ এডাল কলম আছে, মোৰ এটা বাইক আছে, মোৰ এখন ধুনীয়া গাড়ী আছে, এনেকুৱা কোনোবাৰ অধীনত কিবা নহয় কিবা এটা বস্তু থাকে আৰু এইটো যদি বৰ্তমানত থকা বুজায়, তেতিয়াহ'লে আমি হেভ বা হেজ ব্যৱহাৰ কৰিব লাগিব। ক্লিয়াৰ? আকৌ লক্ষ্য কৰা ইয়াতে হেড, তো হেডটো কেতিয়া ব্যৱহাৰ কৰিম? হেডটো ব্যৱহাৰ কৰিবা এইবিলাকৰ পাষ্ট ফৰ্ম হ'ব। তাৰমানে আছে বৰ্তমানত, আৰু অতীতৰ কথা যদি কওঁ, ধৰা মোৰ এটা গাড়ী আছিল, মোৰ এটা বাইক আছিলে, তেতিয়াহ'লে এইটো অতীতৰ কথা যদি বুজোৱা যে অতীতত তোমাৰ অধীনত মানে ব্যক্তিগতভাৱে কিবা এটা বস্তু আছিলে, পাৰ্চনেলি কিবা এটা বস্তু আছিলে, তেতিয়া আমি কি ব্যৱহাৰ কৰিম? হেড ব্যৱহাৰ কৰিম আছিল অৰ্থত। ডাউট ক্লিয়াৰ হৈছে? ইয়াতে হেভ হেজ হেড এইকেইটা যদিও এক্সিলাৰী ভাৰ্ব হয়, সহায়ক ক্ৰিয়া হয়, তথাপিও আজি আমি এইকেইটা প্ৰিন্সিপল ভাৰ্ব হিচাপে কেনেকৈ ব্যৱহাৰ কৰিব লাগে মই বিতং দেখুৱাই দি আছোঁ। আকৌ এটা কথা কৈ দিওঁ, এই এক্সিলাৰী ভাৰ্বকেইটা দি যেতিয়া আমি বাক্য গঠন কৰিম, তেতিয়া এটা বস্তু মনত ৰাখিবা, চেণ্টেন্স ষ্ট্ৰাকচাৰ, ডেট মিনছ বাক্যৰ গঠনটো কেনেধৰণৰ হ'ব। তো বাক্যৰ গঠনটো আমি জানো, যিকোনো বাক্যৰ যিকোনো চেণ্টেন্সৰ প্ৰথমতে ছাবজেক্ট দিব লাগে, এইটো আমি জানোৱেই। তাৰপিছত এটা ভাৰ্ব থাকে আৰু ইয়াত ভাৰ্বটো এই এক্সিলাৰী ভাৰ্বকে আমি প্ৰিন্সিপল ভাৰ্ব হিচাপে লিখিব লাগিব। ডেট মিনছ ইয়াত ভাৰ্বটো লিখি দিবা, হেভ হেজ বা হেড লিখি দিলে হ'ল। তাৰপিছত অবজেক্ট লিখি দিলে আমাৰ চেণ্টেন্সটো ক্লিয়াৰ হৈ যাব। এইখিনি বস্তু মনত ৰাখিবলৈ চেষ্টা কৰিবা। তো ডেট মিনছ তুমি যিকোনো এটা ছাবজেক্ট ক'ব পাৰা। এইকেইটালৈ লক্ষ্য কৰা, এক্সাম্পল কেইটালৈ লক্ষ্য কৰা, বুজিব পাৰিবা। এইপিনে লিখা আছে আই উই ইউ দে। যদি ছাবজেক্টটো তোমালোকে আই উই ইউ বা দে পোৱা, ডেট মিনছ প্লুৰেল পোৱা, তেতিয়াহ'লে কি দিবা? হেভটো লগাই দিবা। আকৌ ছাবজেক্টটো যেতিয়া হি চি ইট আৰু যিকোনো নাম, মানুহৰ নাম হ'ব পাৰে, যিকোনো নাম ছিংগুলাৰ নেম, তেতিয়া হেজটো লগাই দিবা। আকৌ হেডটো কেতিয়া লগাম? মই আগতে কৈ দিছোঁ, যেতিয়া পাষ্ট টেন্সৰ কথা ক'ম যে আছিল অৰ্থত অতীতত কিবা এটা বস্তু আছিল ব্যক্তিগতভাৱে, তেতিয়া আমি হেড লগাব লাগে, এইটো কৈ দিছোঁ। আকৌ এইটো ছাবজেক্টটো কি হ'লে ন হেড লগাই দিম, একোৱে টেনশ্যন কৰিব লগা নাই। ছাবজেক্টটো তুমি যিয়ে লিখা, যদি অতীতৰ কথা কোৱা, তো তাৰ লগত হেড লগাই দিলে হৈ গ'ল। ডাউট ক্লিয়াৰ হৈ গ'ল? যিসকল ছাত্ৰ ছাত্ৰীয়ে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিয়া আৰু লাইক এটা কৰি দিয়া আৰু তোমাৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিয়া, যাতে তোমাৰ নিচিনা সিহঁতক ভিডিঅ'বিলাক চাব পাৰে আৰু সিহঁতৰো ইংৰাজীত অলপ হ'লেও নলেজটো বাঢ়ি গৈ থাকে। এতিয়া এই চেণ্টেন্সকেইটালৈ লক্ষ্য কৰা, নিশ্চয় বুজিব পাৰিবা। ইয়াতে লিখা আছে আই হেভ এ ডগ, আই হেভ এ ডগ। হেভটো ইয়াতে আছে অৰ্থত বুজাইছে, মোৰ এটা কুকুৰ আছে, নিশ্চয় বুজিব পাৰিছা। তাৰপিছতো লিখা আছে শ্বি হেজ এন আমব্ৰেলা। এনটো আমব্ৰেলাৰ আগত এন বহে, এইটো আৰ্টিকেল হয়। শ্বি হেজ, শ্বি মানে তাই, ছাবজেক্ট বুজাইছে এইটো। হেজ মানে আছে, এন আমব্ৰেলা এটা ছাতি আছে, ডেট মিনছ তাইৰ এটা ছাতি আছে। তাৰপিছতো লক্ষ্য কৰা দে হেভ এ কাৰ, দে হেভ এ কাৰ, ডেট মিনছ এইটো ছাবজেক্ট হ'ল যে সিহঁতৰ এটা কি আছে? গাড়ী আছে। তাৰপিছতো লক্ষ্য কৰা উই হেভ এ
tea garden. tea garden means চাহ বাগিচা এতিয়া আমি যদি এইটো অসমীয়াত ট্ৰান্সলেট কৰোঁ তেতিয়াহ'লে কি হ'ব উই মানে আমাৰ হ্যাভ আছে এ গাৰ্ডেন টি গাৰ্ডেন আমাৰ আছে এটা টি গাৰ্ডেন একচুৱেলি উই মানে আমি হয় আৰু উই মানে আমাৰো হয় এইটো সেন্টেন্স অনুযায়ী হ'ব ৰাজু হ্যাজ এ নিউ বাইক ইয়াত ৰাজুৰ কথা কোৱা হৈছে মই ইয়াত লিখি দিছিলোঁ যেতিয়া নাম হ'ব তেতিয়া হ্যাজ লিখিব লাগিব তো ইয়াতে ৰাজু এটা নাম হয় কাৰণে ইয়াৰ লগত হ্যাজ হৈছে এ নিউ বাইক এটা নতুন বাইক আছে মানে ৰাজুৰ আকৌ মিষ্টাৰ বৰা এজন মানুহৰ নাম হ্যাজ এ বিগ ফ্ল্যাট মানে মিষ্টাৰ বৰাৰ হ্যাজ মানে আছে এটা কি আছে এ বিগ ফ্ল্যাট মানে এটা ডাঙৰ ফ্ল্যাট আছে আকৌ এবাৰ আমি যদি হেডৰ ব্যৱহাৰটো লিখোঁ তেতিয়াহ'লে কি হ'ব তো মই ইয়াতে দেখুৱাই দিছোঁ হেড কেনেকৈ আমি ইউজ কৰোঁ তো এইবিলাকেৰে পাষ্ট ফৰ্ম হেড হ'ব মই কেইটামান সেন্টেন্স লিখিছোঁ ইয়াত লক্ষ্য কৰা সাপোজ ধৰি লওঁ এক নম্বৰ লিখিছোঁ যে মোৰ এটা গাড়ী আছিল দ্যাট মিন্স এতিয়া নহয় এইটো পাষ্টৰ কথা কোৱা হৈছে অতীতত আছিলে অতীতত মোৰ এটা গাড়ী আছিলে তেতিয়া আমি কি দিব লাগিব সাবজেক্ট দিলোঁ আই তাৰপিছত হেড লগাই দিয়া এ কাৰ হৈ গ'ল সেন্টেন্স ক্লিয়াৰ ডট ক্লিয়াৰ একেবাৰে ইজি ভেৰি চিম্পল যদি তোমালোকে মন দি বুজায় ইংৰাজীটো ইমান টান নহয় একেবাৰে সহজ কিন্তু আমি মেইন বস্তুবিলাক বুজিব লাগিব আৰু ষ্টাডি কৰিব লাগিব এতিয়া আমি নেক্সট এক্সাম্পল লৈ যদি লক্ষ্য কৰোঁ যদি কওঁ আমাৰ এখন বাগিচা আছিল আমাৰ উই আছিল এইটো পাষ্টত বুজোৱা হৈছে সেইকাৰণে কি দিব লাগিব হ্যাড উই হ্যাড এ গাৰ্ডেন আমাৰ এখন বাগিচা আছে এনেকৈ বহুতো হাজাৰ হাজাৰ সেন্টেন্স গঠন কৰিব পাৰি উই হ্যাড এ কাৰ দে হ্যাড এ কাৰ he had a bike এনেকৈ আমি বহুতো সেন্টেন্স গঠন কৰিব পাৰি জাস্ট তোমালোকে মেইন থিংটো বুজিব লাগিব জাস্ট ইউ হ্যাভ টু আন্ডাৰষ্টেণ্ড হোৱাট ইজ দ্য মেইন থিং যেতিয়া মেইন থিংটো বুজিব পাৰিবা দেন ইউ কেন ৰাইট ইউ কেন ৰিড ইউ কেন ষ্টাডি ভেৰি ইজিলি তো ষ্টুডেণ্টছ আজিলৈ ভিডিঅ'টো ইয়াতে সামৰি মাৰিছোঁ